Yo, I ain't here for the money, I ain't here for the fame. Though it might be nice to own a jet plane, I'ma do it all for you. Come along and see it's true. Hey বন্ধুসকল, welcome to my channel Tech Harsha. আজি মই কম নাথিং ফোন 1 ৰ কি প্ৰবলেম দেখিবলৈ পোৱা গৈছে। বহুতে টুইট কৰি আছে, শুনিবলৈ পোৱা গৈছে যে নাথিং ফোন 1 ৰ বহুতৰে মইশ্চাৰ আহি আছে। ফোনত মইশ্চাৰ কিয় আহি আছে? হ'ব পাৰে তেওঁলোকে হয়তো ডিফেক্টিভ ইউনিট পাইছে ফোনটোৰ, হয়তো এইটোও হ'ব পাৰে কিজানি ফোনটোত কিবা প্ৰবলেম আছে। বেছি মানুহে পোৱা নাই, কিছুমানে পাইছে আৰু ফোনত মইশ্চাৰ দেখিবলৈ পোৱা গৈছে। ফোনটোৰ কেমেৰাত মইশ্চাৰ দেখিবলৈ পোৱা গৈছে। কিছুমানৰ ফোনত এইটো ইছ্যু আহি আছে ফোনটোত, কিছুমানৰ এইটোও কমপ্লেইন আহি আছে ফোনটোৰ ক্ষেত্ৰত। কিছুমানৰ স্ক্ৰীনত গ্ৰীণ টিণ্ট দেখিবলৈ পোৱা হৈছে। গ্ৰীণ টিণ্ট নৰ্মেলি OLED ডিছপ্লেত আহিব নালাগে, কিন্তু এইটো ফোনত দেখিবলৈ পোৱা গৈছে। এই গ্ৰীণ টিণ্ট এই প্ৰবলেমটো OnePlus-ৰ ফোনতো দেখিবলৈ পোৱা গৈছিল। যে মই কেতিয়া OnePlus-ৰ ফোন ব্যৱহাৰ কৰা নাই, এই প্ৰবলেমটো LCD-ৰ প্ৰবলেম, কিন্তু OLED ডিছপ্লেত কিয় বা এইটো দেখিবলৈ পোৱা গৈছে। মই নাথিং ফোনো ব্যৱহাৰ কৰা নাই এতিয়াও। এইটো ডিছপ্লেটো অলপ গ্ৰীণ দেখিবলৈ পোৱা যায়, একদম পুৰা ব্লেক নহয় ডিছপ্লেটো, অলপ আধা ব্লেক আধা গ্ৰীণ, অলপ সেই টাইপৰ হয়। মানুহে এইটোও কমপ্লেইন কৰি আছে নাথিং ফোন 1 ৰ লগত চাৰ্জাৰ দিব লাগিছিল, কিন্তু সিহঁতে চাৰ্জাৰ দিয়া নাই নাথিং ফোন 1 ৰ লগত। এই নাথিং কোম্পানীটো কেনেকৈ আইফোনৰ কেটেগৰীত যাই আছে? ইহঁতেতো কিবা এটা ইউনিক কৰিবলৈ আহিছিল, কিন্তু ইউনিক কৰাৰ বদলি ইহঁতে আইফোনৰ কেটেগৰীত যাই আছে। ইহঁতে চাৰ্জাৰ কিয় নিদিয়ে লগত? চাৰ্জাৰটো দিব লাগিছিল লগত, অন্তত 65 ৱাটৰ চাৰ্জাৰটো লগত দিবই লাগিছিল ফোনটোৰ লগত। মানুহে এইটোও কৈ আছে যে নাথিং ফোন 1 ৰ প্ৰচেছৰটো পুৰণা প্ৰচেছৰ, ফোনটো দেখিবলৈ ফেঞ্চি, বেক পেনেলত লাইট জ্বলে, কিন্তু সেই হিচাপত ফোনটোৰ লগত তাৰ প্ৰচেছৰটো মেটচ নকৰে। এইটোৱে নাথিং কোম্পানীয়ে কষ্ট কাটিঙৰ কাৰণে কৰিছে। নাথিং ফোনৰ বডি ইনোভেশ্যনৰ লগত প্ৰচেছৰটো মেটচ নকৰে। এই প্ৰচেছৰটো মডিফাই কৰা হৈছে। ইয়াৰ যিটো অৰিজিনেল প্ৰচেছৰ সেইটোত ৱায়াৰলেছ চাৰ্জিং ছাপৰ্ট নকৰে, কিন্তু তেওঁলোকে এইটো মডিফাই কৰি ৱায়াৰলেছ চাৰ্জিং ছাপৰ্ট কৰি দিছে। তেওঁলোকে কিবা কৰি যোগাৰ কৰি এইটো ৱায়াৰলেছ চাৰ্জিঙৰ চিষ্টেমটো ভৰাই দিছে আৰু প্ৰচেছৰত। কোনো এজন টেকনিকেল নলেজ থকা মানুহে কেতিয়াও লাইট চাই এটা ফোন কিনিবলৈ নাযায়। নকিয়াৰো বোলে এনেকুৱা ফোন আছিল আগতে, যিখনত এনেকুৱা বেক পেনেলত লাইট জ্বলা চিষ্টেম ছাপৰ্ট কৰিছিল। চামচাং J2তো এনেকুৱা লাইট জ্বলা চিষ্টেম আছিল। কেমেৰাত এটা ৰিঙৰ নিচিনা আছিল, তাতে লাইট জ্বলিছিল। এই গ্লছি ইণ্টাৰফেচটো কোনো নতুন বস্তু নহয়, এইটো আগৰে পৰা ইমপ্লিমেণ্ট হৈ আহিছে, কিন্তু এওঁলোকে অলপ ডাঙৰ লেভেলত কামটো কৰিছে আৰু এই নাথিঙে যিটো লেভেলত কৰিছে সেই লেভেলত কোনেও কৰা নাছিল। আগতে সৰু সুৰা কৰি ইমপ্লিমেণ্ট হৈ আহিছিল এই গ্লছি ইণ্টাৰফেচৰ বস্তুটো। একদম কমপ্লিট বেক পেনেলত লাইট জ্বলা চিষ্টেম কোনেও দিয়া নাছিল এনেকৈ নাথিঙৰ নিচিনা কৰি। চামচাং গেলেক্সি J2ৰ কেমেৰাৰ ছাইডেদি এনেকুৱা কালাৰফুল ৰিং আছিল, বেলেগ ধৰণৰ কালাৰৰ লাইট জ্বলিছিল। এইটো কোনো প্ৰথম আৰম্ভণি নহয়, ইয়াৰ আৰম্ভণি আগতে হৈছে, কিন্তু নাথিঙে এইটো অলপ ডাঙৰ লেভেলত কৰিছে আৰু কামটো। নাজানো নাথিঙৰ US আৰু কেনেডাৰ লগত কি শত্ৰুতা। এই নাথিং ফোন 1 এইটো ফোন বোলে US আৰু কেনেডাত নাপায়ে, তেওঁলোকে তাত লঞ্চে কৰা নাই ফোনটো। তোৰ কাৰণ কি নাজানো, US আৰু কেনেডাত বা কিয় বা লঞ্চ কৰা নাই। US আৰু কেনেডাত দিয়াই নাই এই ফোনটো। এইটোতো এটা লণ্ডন বেছ কোম্পানী নাথিংটো, কিন্তু তথাপিও US আৰু কেনেডাত কিয় বা এই ফোনটো দিব নোখোজে তেওঁলোকে, নাজানো। শুনিবলৈ পোৱা গৈছে যে কেমেৰাৰ ওপৰত কিছুমান ফোনত ডেড পিক্সেলো দেখিবলৈ পোৱা হৈছে ফোনটোৰ। নাজানো কি বা চলি আছে। কোম্পানীটোৰ কাষ্টমাৰ ছাপৰ্ট চিষ্টেম কিন্তু ভাল। কাৰোবাৰ ফোনত যদি কিবা প্ৰব্লেম ওলাইছে, যিকোনো প্ৰব্লেমৰ কুইক সলিউশ্যন দি আছে তেওঁলোকে। নতুন কোম্পানী হিচাপেতো ভাল হ'বই কাষ্টমাৰ ছাপৰ্ট চিষ্টেম। কাৰোবাৰ ফোনত যদি কিবা প্ৰব্লেম আহিছে, লগে ফোন চেঞ্জ কৰি দি আছে তেওঁলোকে, ভাল কথা এইটো।
হ'ব লাগে এনেকুৱা যিহেতু নতুন কোম্পানী সেইবোৰৰ খেয়াল ৰাখিবই তেওঁলোকে মই এইটো নকওঁ যে নাথিংখন নল'ব আপোনালোকে লওক কোনোবাই যদি ল'ব খোজে নাথিংখন মই অলপ কৈ দিলোঁ আৰু কি প্ৰব্লেম দেখিবলৈ পোৱা হৈছে নাথিংখনত ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰক শ্বেয়াৰ কৰক ছাবস্ক্ৰাইব কৰক আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ ধন্যবাদ